লৈ মই বহুত প্ৰতিবাদ কৰি আছোঁ এই ৰাস্তাটো এনেকুৱা হৈছে মাছ মাৰা নিচিনা পুখুৰীৰ নিচিনা হৈছে মাছ মাৰি আছে আজিও আজি উখৰাবাৰী কুকুৰমাৰা পাটটো আৰাট পৰ্যন্ত ৰাস্তাটো গৈছে আজিলৈ মই এম এল এ চাহাবক কৈছোঁ ৰাস্তাটো মোক বনাই দিয়া এম ডি চি চাহাবক কৈছোঁ ৰাস্তাটো মোক বনাই দিয়া এ পি মেম্বাৰক কৈছোঁ এ পি প্ৰেছিডেণ্টক কৈছোঁ প্ৰেছিডেণ্টক কৈছোঁ সকলোখিনি প্ৰতিনিধিক মই কৰজোৰে অনুৰোধ কৰিছোঁ যে এই ৰাস্তাখিনি মোক বনাই দিয়া ত্ৰিছ বছৰৰ পৰা এই ৰাস্তাটো মই এনেকুৱা মই যেতিয়া অলপ বুজ হৈছোঁ তেনেকুৱাৰ পৰা মই জাভেদ ইছলামক অনুৰোধ কৰিছোঁ মন্ত্ৰী মণ্ডল চাহাবক অনুৰোধ কৰিছোঁ যে ৰাস্তাখিনি মোক বনাই দিয়া খালী যেতিয়া ভোটৰ সময়ত আহে তেতিয়া কয় এইটো ৰাস্তা মই বনাই দিম ভাল কৰি মোক ভোট দিয়া মই ভোটখিনি লৈ যায় আৰু পিছত দেখা পোৱা নাই মইখন কুকুৰমাৰা মেইন ৰোডৰ পৰা আৰাট পৰ্যন্ত গৈছে দুই কিলো আঢ়ৈ কিলোমিটাৰমান ৰাস্তা হ'ব প্ৰতিদিন স্কুলৰ ল'ৰা ছোৱালী প্ৰায় বিছ পঁচিছ হাজাৰমান মানুহ ইয়াৰ পৰা আপ ডাউন কৰি থাকে খানক মই যা অনুৰোধ কৰিছোঁ মোৰ ৰাস্তাখিনি বনাই দিয়া কৈছে হ'ব দি দিম কিন্তু কয় দিয়াটো নাই মই কেইবাৰমান গৈছিলোঁ মেৰিনা খানৰ ওচৰত আমিনুল এতিয়া আহিছিল মই লৈ আহিছোঁ ছাৰ আপুনি মোৰ ৰাস্তাটো চাওক সি আহিছে আহি দেখি পেলাই কৈছে যে মই ছমাহৰ ভিতৰত দি দিম কিন্তু ছমাহতো পাৰ হৈ গ'ল আত্ত দিয়া নাই যেতিয়া যাওঁ মই এতিয়ালৈকে যাওঁ যে ছাৰ মোৰ ৰাস্তাখন বনাই দিয়া কয় যে দিম পিছত দিম হ'ব হ'ব মই গ'লে হ'ব হ'ব ছাত্ৰ ছাত্ৰীটো যাবই পৰা নাই কেতিয়া সময়ত পথাৰ দি যাই আছে এনেই খেলি আছে স্কুলত যাব পৰা নাই ৰাস্তা নাই এনেকুৱা পৰিস্থিতি মোৰ হৈছে এইটো ধৰক মই কৰজোৰে অনুৰোধ কৰোঁ যাতে মোৰ এই ৰাস্তাৰ কামখিনি অতি সোনকালে এই ৰাস্তাখিনিৰ কামৰ বিহিত ব্যৱস্থা কৰে যেন এইটোৱে বুলি মোৰ ডক্টৰ যে ৰাস্তাৰ মতে পুখুৰীৰ নিচিনা হৈ আছে সেইকাৰণে তেওঁ যাবই পাৰি নে মাছ আহি আছে যাই আছে ফ্ৰীডলিৰ পৰা আঁতৰত দ্বিতীয়খন কুকুৰবটোৰ পৰা মোটামুটি চাৰি বছৰ হ'ল আৰু তাৰপৰা এই এনেকৈ চলি আছে বিৰাট অসুবিধাতে আছোঁ আৰু তেহেঁতকো মই কিমানবাৰ কৈছোঁ ৰাইজৰ ৰাইজ সকলোৱে কৈছোঁ যে ৰাস্তাটো হ'ব লাগে হ'ব লাগে বুলি কৈছোঁ দিব বুলি কৈছিল তাত দিয়া নাই আজি পৰ্যন্ত দিয়া নাই পাছৰ সময়ততো ভোট লৈ তাই ভাগি যায় গুচি যায় আৰু তাতে অহা নাই আৰু আমি একো ব্যৱস্থা নাই তাক মই কয় কিমান দিন কৈছোঁ কোনো পৰিচয় ব্যৱস্থা লোৱা নাই ডি ডি চাহক মাতি আছোঁ ডি ডি চাহটো অহা নাই তেনেহ'লে আৰু মই এটা ৰিকুৱেষ্ট কৰিছোঁ বিৰাট অসুবিধা তাত ইপা ইপাৰে থাকি তাক মানে বেলেগত

ভোট দিয়ে একো লাভ নাই গণতন্ত্ৰ যদি নাই গণতন্ত্ৰ থাকিবলৈ প্ৰত্যেকটো সমষ্টি ৰাস্তা কৰিব লাগিব প্ৰত্যেকটো বিধানসভাৰ সময়ত আমি হায়েষ্ট ভোট দি থাকো আমি জাভেদ ইছলামকো ভোট দিছিলো হায়েষ্ট ভোট আমি আমিনুল ইছলাম এক মিনিষ্টাৰ আছিল তেখেতো দিছিলো এতিয়াৰ বৰ্তমান যিজন বিধায়ক তেখেতৰ তাৰ দ্বিগুণ কৰি ভোট দিছোঁ কিন্তু তেখেতে প্ৰতিশ্ৰুতি দিয়াৰ পিছতো আজিলৈকে আমি পুখুৰীতে বাচোঁ আমি খুবেই দুখিত সকলৰ হৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ ডাঙৰকৈ অনুৰোধ জনাইছোঁ এখেতৰ পদক্ষেপত যাতে আমাৰ কণ ছোৱালীৰ ভৱিষ্যতৰ প্ৰতি চিন্তা কৰি আমাৰ এই ৰাস্তাখিনি কৰি দিয়ে যেন এইটোৱে আমাৰ কৰজোৰে অনুৰোধ